বিহপুৰীয়া বাসী ৰাইজৰ দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপায়িত কৰি ডিজিটেল যান বাহন নিয়ন্ত্ৰণ কক্ষ উদ্বোধন কৰে বিধায়ক ডক্টৰ ৰমিয় কুমাৰ ভূঞাই। সেই উদ্দেশ্যে অনুষ্ঠিত কৰা চমু পথ সভাখনৰ আদৰে পৌৰসভাৰ অভিযন্তা সত্যেন বৰাই বিধায়কে ফিটা কাটি ৰাইজৰ বাবে মুকলি কৰা যান বাহন নিয়ন্ত্ৰণ কক্ষটোৰ আধুৰা কামখিনি অতি শীঘ্ৰে সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি দিয়ে বিধায়কগৰাকীয়ে। পথ সভাত বিহপুৰীয়া মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অমূল্য কুমাৰ হাজৰিকা, পৌৰপতি দীপশিখা বৰা, আৰক্ষী বিষয়া নৱজ্যোতি ৰয়ে চমু ভাষণত বিহপুৰীয়াবাসী ৰাইজৰ দীৰ্ঘদিনীয়া সপোন বাস্তৱত ৰূপায়িত কৰাৰ ক্ষেত্ৰত বিধায়কগৰাকীয়ে গ্ৰহণ কৰা পদক্ষেপক শলাগ লোৱাৰ লগতে বিহপুৰীয়া নগৰৰ ব্যৱসায়ীসকলে নগৰখন পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিবলৈ নগৰবাসীক আহ্বান জনায়। দিন আৰু আমাৰ কাৰণে, আমাৰ বিহপুৰীয়া পৌৰসভাৰ কাৰণে গৌৰৱৰ দিন। বিশেষকৈ আজিয়ে আমাৰ সম্পূৰ্ণ এক বছৰ হৈ যোৱাৰ পাছত বিধায়ক মহোদয়ৰ সহযোগত, বিশেষকৈ তেখেতৰ অনুৰোধক্ৰমে আমাৰ যিখিনি কাম ইয়াতে চলিছে, যিখিনি হৈ গৈছে, আজি যিটো কাম অপেনিং হ'ল, যিটো আমাৰ ট্ৰেফিক ছিগনেল ইয়াতে অপেনিং হ'ল ডিজিটেল, তাৰ বাবে আমি খুব গৌৰৱান্বিত। কাৰণ তেখেতৰ অনুৰোধক্ৰমে, তেখেতৰ প্ৰয়াসক্ৰমেহে আমি এইখিনি আমি সাৰ্থক হৈছোঁ বুলি ভাবিম, আমি সফল হৈছে। গতিকে বিধায়ক মহোদয়লৈ আমি আমাৰ বিহপুৰীয়া মিউনিচিপালিটিৰ ফালৰ পৰা অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে সকলো আমাৰ বিহপুৰীয়াবাসীলৈ সেইটোৱে অনুৰোধ থাকিব, যিহেতু আজি আমাৰ অমূল্য হাজৰিকা ছাৰে যিটো কৈ গ'ল যে আমাৰ স্বচ্ছতাৰ ওপৰত গুৰুত্ব দিব লাগিব, সঁচাকৈ আপোনালোকৰ থ্ৰুৱেদি মই সেইটো ক'ব বিচাৰিছোঁ। বিহপুৰীয়াখন আমাৰ ইয়াতে যিটো সফল ৰূপায়ণ কৰিব বিচাৰিছোঁ, আমাৰ বিহপুৰীয়াখনৰ সপোন, বিধায়ক মহোদয় যি সপোন আছে, তাত আমি যদি সফলতা হ'বলৈ বিচাৰোঁ তেতিয়াহ'লে আপোনালোকৰ সকলোৰে সহযোগিতা লাগিব। গতিকে বিহপুৰীয়াবাসীক মই অনুৰোধ জনাম, আপোনালোকৰ সহায় সহযোগিতা সদায় আমি কামনা কৰিম। ঐতিহ্য আছে, বিহপুৰীয়া এখন পুৰণা চহৰ, ইয়াত য'ত 1962 চনতে নগৰ পাতিছিলে চৰকাৰে, আৰু বিহপুৰীয়া আহি আহি আজি এটা দীঘলীয়া সময় অতিক্ৰম কৰি আজি বিহপুৰীয়াই নিজৰ মাষ্টাৰ প্লেন আজি প্ৰস্তুত কৰিবলৈ সক্ষম হৈছে, যিখন অসম চৰকাৰে অনুমোদন জনাইছে। আৰু আজি বিহপুৰীয়া পৌৰসভা সহযোগত আমি ডিজিটেল ট্ৰেফিক ছিষ্টেম আজি ৰাইজক আমি উপহাৰ দিব পাৰিলোঁ। আৰু তেনেকৈ আমি ক্লক টাৱাৰ কাম কৰি আছোঁ, আৰু ডক্টৰ ভূপেন হাজৰিকা বটানিকেল গাৰ্ডেন পাতিবৰ কাৰণে আমি ফাণ্ড এলোকেশ্যন কৰিছোঁ, তেনেকৈ হাদনী গাৰ্ডেনখন আমি ঠিক কৰিবৰ কাৰণে আমি ফাণ্ড এলোকেশ্যন কৰিছোঁ, ৱাৰ্ডে ৱাৰ্ডে আমি ৰংগমঞ্চৰ নিৰ্মাণৰ কাম কৰি আছোঁ, টাউনৰ মাছ মজিয়াত চাৰিটা থানত বিশুদ্ধ খোৱাপানীৰ যোগেদি অনাময় ব্যৱস্থা ৰখাৰ আমি কাম কৰি আছোঁ, তেনেকৈ ইয়াত আমি চেণ্ট্ৰেলি AC এটা টাউন হলৰ কাৰণে আমি পৰিকল্পনা কৰি আছোঁ, তেনেকৈ ইয়াত আমি ইনড'ৰ ষ্টেডিয়াম ইয়াত কৰিবৰ কাৰণে ইতিমধ্যে আমি মাটি পাইছোঁ, তেনেকৈ আমি মডাৰ্ণ চুইমিং পুলৰ কাৰণে ইতিমধ্যে থান নিৰ্ণয় হৈছে, এনেকৈ এটা মেগা মল ইয়াত আমি স্থাপন কৰি এয়া নতুন চামক নিউ এণ্টাৰপ্ৰেনাৰক যাতে আমি তেনেকুৱা বিপণী দিব পাৰোঁ, নাগৰিকক যাতে সভা কক্ষ দিব পাৰোঁ, তেনেকৈ কাম কৰিবৰ কাৰণে আমি এটা দীঘলীয়া যাত্ৰাত আমি যাবৰ কাৰণে ঠিৰ কৰিছোঁ। আমি ৰাইজৰ পৰা সহযোগিতা বিচাৰিছোঁ, ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আমাৰ আশা আৰু বিশ্বাস অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পৌৰ এলেকাবিলাক তেওঁ স্বচ্ছ কৰা, পৌৰ আন্তঃগাঁথনি সবল কৰাৰ ক্ষেত্ৰত তেখেতে আমাক আশীৰ্বাদ দি আছে। গতিকে আজি এই ধুনীয়া ছিষ্টেমটো আমি ৰাইজক উপহাৰ দিবৰ কাৰণে আমাক সুযোগ প্ৰদান কৰা অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জনাইছোঁ। বিহপুৰীয়াৰ পৰা হৰেণ বৰাৰ ৰিপৰ্ট, অসম আদিত্য।